ছাবস্ক্ৰাইব কৰক টিকে মাইণ্ড চেনেলক আৰু বেল বটন দবাওক যাতে ভিডিঅ' ন'টিফিকেশ্যন সকলোতকৈ আগত পায় নমস্কাৰ আপোনালোক সকলোকে টিকে মাইণ্ডৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি দিনটোৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ বাবে তো বন্ধু বান্ধৱীসকল আগবাঢ়িছোঁ প্ৰথমটো খবৰ অকণমান শুনি আপোনালোকে আচৰিত হ'ব প্ৰধানমন্ত্ৰী গৰীব কল্যাণ অন্ন যোজনাৰ অধীনত আপোনালোকক এটাকৈ বেগ প্ৰদান কৰা হ'ব চৰকাৰৰ তৰফৰ পৰা যিটো বেগত আপোনালোকে কণ্ট্ৰলৰ চাউল ভৰাই আনিব পাৰিব কিন্তু বন্ধু বান্ধৱীসকল আপোনালোকে বাৰু কমেণ্ট কৰি জনাওকচোন এই বেগটো দি দহ পোন্ধৰ টকা খৰচা কৰাতকৈ তেলত যদি দুটকা কমাই দিলেহেঁতেন তেতিয়া আপোনালোকে বেছি ভাল পালেহেঁতেন নে বেয়া পালেহেঁতেন বাৰু সেইটো কমেণ্ট কৰি জনাব আৰু খুব শীঘ্ৰেই আপোনালোকে যেতিয়াই নেকি নেক্সট আপোনালোকৰ চাউল আনিবলৈ যাব তেতিয়াই হয়তো আপোনালোকক চৰকাৰৰ তৰফৰ পৰা প্ৰধানমন্ত্ৰী গৰীব কল্যাণ অন্ন যোজনাৰ অধীনত এই বেগটি প্ৰদান কৰা হ'ব তো বন্ধু বান্ধৱীসকল এই খবৰটো বাৰু কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব আগবাঢ়ি যোৱাৰ পাছৰটো খবৰৰ ফালে ইয়াৰ পাছৰ খবৰটো বিশেষকৈ শিক্ষাৰ্থীসকলৰ বাবে খুব ভাল খবৰ এতিয়াৰে পৰা আপোনালোকে এক্সেঞ্জৰ নাম্বাৰ আপোনাৰ মোবাইল ফোনটো ব্যৱহাৰ কৰিয়ে উলিয়াব পাৰিব এতিয়া আৰু আপোনালোকে এক্সেঞ্জৰ অফিচত গৈ দিনটো লাইন পাতি বহুতো ডকুমেণ্ট যোগাৰ কৰি এই গৰমত লাইন পাতি থকাৰ প্ৰয়োজন নাই চৰকাৰে এটা নতুনকৈ ৱেবছাইট মুকলি কৰিছে যিটো ৱেবছাইটৰ জৰিয়তে শিক্ষাৰ্থীসকলে এতিয়াৰে পৰা এক্সেঞ্জৰ নাম্বাৰ উলিয়াব পাৰিব বা নাম অন্তৰ্ভুক্ত কৰিব পাৰিব সেই ৱেবচাইটটো হৈছে এমপ্লয়মেণ্ট ডট গ আছাম ডট গভ ডট ইন এই ৱেবছাইটৰ জৰিয়তে আপোনালোকে এক্সেঞ্জ অফিচত পঞ্জীয়ন কৰিব পাৰিব আৰু তাৰ চাৰ্টিফিকেটো আপোনালোকে অনলাইন জৰিয়তেই লাভ কৰিব পাৰিব খবৰটো যদি ভাল লাগিলে লাইক এটাও কৰি থৈ যাব বন্ধু বান্ধৱীসকল দিব বিচাৰিছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে মাজুলীত হোৱা দুৰ্ঘটনা বেছিদিন হোৱা নাই মাজুলীৰ সেই দুৰ্ঘটনাত আমি কেইবাজনো আমাৰ অসমৰ সন্তানক হেৰুৱালোঁ বহুতো পৰিয়ালে নিজৰ পুত্ৰ কন্যাক হেৰুৱালে তো বন্ধু বান্ধৱীসকল অসম চৰকাৰে এটা ব্যৱস্থা লৈছিলে যে এতিয়াৰে পৰা মাজুলীত এটা ইঞ্জিনৰ নাও কেতিয়াও নচলিব এটা ইঞ্জিনৰ যিসকল নাও আছে সেই নাওবিলাক দুটা ইঞ্জিনলৈ পৰিৱৰ্তন কৰাব কিন্তু বন্ধু বান্ধৱীসকল এখন ফটো পাইছোঁ যিখন ফটোত আমি দেখিবলৈ পাইছোঁ যে এটা ইঞ্জিনৰ নাও চলি আছে আৰু লগতে সেই এটা ইঞ্জিনৰ নাওখনত কেইবাখনো গাড়ী আৰু লগতে কেইবাখনো মানে বাইক উঠাই লৈ যোৱা আমি দেখিবলৈ পাইছোঁ গতিকে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ালৈ অনুৰোধ জনাইছোঁ ইয়াৰ ওপৰত যাতে অকণমান চকু দিয়ে বাৰু ইয়াৰ পাছৰো খবৰৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে আমাৰ লখিমপুৰবাসীৰ বাবে এটা খুব ভাল খবৰ অকল লখিমপুৰবাসীৰ বাবেই নহয় লখিমপুৰৰ ওচৰে পাঁজৰে যিমানবোৰ নেকি জিলা আছে সকলোবোৰ জিলাৰ কাৰণে ভাল খবৰ কিয়নো আমাৰ লখিমপুৰৰ যিখন নেকি আছিলে হস্পিটেল সেই হস্পিটেলখন এতিয়া চিকিৎসা মহাবিদ্যালয়লৈ পৰিণত হৈছে আৰু মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে জানিবলৈ দিয়া মতে এশখন আসনৰে চলিত বৰ্ষৰ পৰা পাঠদান আৰম্ভ হ'ব আৰু সিদিনাখন ময়ো নিজে চাইছিলোঁগৈ প্ৰায় ছেভেণ্টি পাৰ্চেণ্ট কাম সম্পূৰ্ণ হৈছে প্ৰায় থাৰ্টি পাৰ্চেণ্টমান কাম বাকী আছে কৰিবলগীয়া আৰু মানে বৃহৎ বৃহৎভাৱে আপোনালোকে যদি চোৱা নাই গৈ চাব লখিমপুৰ বৰ্তমান চিকিৎসা মহাবিদ্যালয়খন যথেষ্ট ডাঙৰকৈ বনাইছে আৰু তাতে এটা বৃহৎ এৰিয়া যিখন হয়তো আমাৰ ডিব্ৰুগড় যিখন চিকিৎসা মহাবিদ্যালয় যিখন নেকি আমাৰ অসম চিকিৎসা মহাবিদ্যালয় বুলি কয় সেইখনতকৈও হয়তো অকণমান ডাঙৰ হ'ব গতিকে আপোনালোকে যেতিয়ালৈকে চোৱা নাই গৈ চাই আহিব আগবাঢ়ি যোৱাৰ পাছৰটো খবৰৰ ফালে বন্ধু বান্ধৱীয়ে ক'ল আমাৰ অসমত কিছুদিনৰ বাবে কাৰেণ্টৰ আপোনালোকে ডিষ্টাৰ্ব পাব পাৰে ডিষ্টাৰ্বটো এইকাৰণেই পাব পাৰে আছাম পাৱাৰ ডিষ্ট্ৰিবিউচন কোম্পেনী লিমিটেডৰ তৰফৰ পৰা জনাইছে যে অসমত বিশেষকৈ আমাৰ অসমত অসমত হওক আৰু ল'ড শ্বেডিঙৰ প্ৰভাৱ পৰিব বুলি কৈছে এইটো কিহৰ কাৰণে হৈছে কি কাৰণে হৈছে তেওঁলোকে জানিব কিন্তু আপোনালোকে মাজে মাজে কিছু সময়লৈকে কাৰেণ্টৰ কিছু অসুবিধা পাই থাকিব য'ত নেকি আপোনালোকে বহু ঘণ্টা ঘণ্টা কাৰেণ্ট নাপাবও পাৰে দিনতেই হওক বা ৰাতিয়ে হওক গতিকে আপোনালোকক দেখা যাওক এই প্ৰব্লেমটো কিমান দিনলৈকে চলি থাকে আৰু আপোনাৰ অঞ্চলত বাৰু বৰ্তমান পাই আছে নেকি অসুবিধাটো সেইটো কমেণ্ট কৰি জনাব বন্ধু বান্ধৱীসকল এইখিনিতে দিব বিচাৰি আছোঁ এটা খুব গুৰুত্বপূৰ্ণ খবৰ আপোনালোকক যদি মই কওঁ যে মই এক লিটাৰ পেট্ৰল এক দশমিক চাৰি পাঁচ টকাত দিম আপোনালোকৰ বাৰু হাঁহি উঠিব নে আপোনালোকে বিশ্বাস কৰিব তো বন্ধু বান্ধৱীসকল আমাৰ ভাৰতত বৰ্তমান পেট্ৰলৰ মূল্য এশ প্লাছ হৈছে ভাৰতৰ বিভিন্ন ৰাজ্যতো এশ পাঁচ টকা এশ দহ টকা পৰ্যন্ত পাইছে আমাৰ বিশেষকৈ আমাৰ অসমততো এশ টকাৰ ওপৰত হৈছে বৰ্তমান এশ এটকামান পাইছেগৈ তো বন্ধু বান্ধৱীসকল মই আপোনালোকৰ কেইখনমান ৰাষ্ট্ৰৰ বিষয়ে কওঁ আমাৰ চুবুৰীয়া ৰাষ্ট্ৰ আমাৰ ভাৰতৰ লগতে লাগি থকা ৰাষ্ট্ৰ যিবোৰ ৰাষ্ট্ৰত নেকি আপোনালোকে পেট্ৰলৰ দাম শুনিলে আচৰিত হ'ব ভূটানত যদি ক'বলৈ যাওঁ ঊনপঞ্চাছ দশমিক পাঁচ ছয় টকা পাৰ লিটাৰ পেট্ৰলৰ দাম পাকিস্তানৰ কথা যদি আমি ক'বলৈ যাওঁ পাকিস্তানটো আমাৰ ভাৰততকৈ দুখীয়া ৰাষ্ট্ৰ বুলি কয় পাকিস্তানতো পেট্ৰলৰ দাম হৈছে একাৱন্ন দশমিক চৈধ্য টকা গতিকে ভাবক কিমান কম আৰু শ্ৰীলংকাৰ কথা ক'বলৈ যদি যাওঁ ষাঠি দশমিক ছাব্বিছ টকা পাৰ লিটাৰ পেট্ৰলৰ দাম আৰু বাংলাদেশত যদি ক'বলৈ যাওঁ ছেভেণ্টি ছিক্স পইণ্ট ফ'ৰ ওৱান টকা গতিকে ভাবক কিমান কম দামত আৰু নেপালৰ কথা যদি ক'বলৈ যাওঁ ছিক্সটি এইট দশমিক নাইন ফ'ৰ টকা আৰু আনফালে ভেনিজুৱেলাত পানীৰ দৰত বোলে বিকিছে তেল আৰু তাত হৈছে এক দশমিক ফ'ৰ ফাইভ টকা আৰু ইফালে আমাৰ অসমত কিমান ভাবি চাওক বা আমাৰ সমগ্ৰ ভাৰতবৰ্ষত কিমান পেট্ৰলৰ দাম গতিকে বন্ধু বান্ধৱীসকল আমাৰ পেট্ৰলৰ দামটো বঢ়াৰ মূ মূল কাৰণটো হৈছে পেট্ৰলত প্ৰায় দুশ পাৰ্চেণ্টমান টেক্স লয় আমাৰ চৰকাৰে আৰু সেইবাবে হয়তো পেট্ৰলৰ দামটো বৃদ্ধি পাইছে হয় নে নহয় বাৰু কমেণ্ট কৰি জনাব বন্ধুসকল আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে ইয়াৰ পাছৰ খবৰটো অকণমান মন কৰিবলগীয়া তো বন্ধু বান্ধৱীসকল আমাৰ অসমৰে এগৰাকী মহিলাৰ পৰা প্ৰায় দুই লাখ টকাৰ সোণ নুটি নিলে কেইজনমান প্ৰবঞ্চকে তো প্ৰবঞ্চকেইজন এনে এনেকৈ ধৰণে আহে আপোনাৰ ঘৰলৈ ধৰি লওক সোণ চাফা কৰিম বুলি বাহিৰৰ কিছুমান মানুহ আহে ধৰি লওক বাহিৰৰ আৰু কিছুমান আমাৰ অসমীয়া মানুহ নহয় কিছুমান অনা অসমীয়া মানুহ আহে যিবোৰে নেকি কয় যে আমি সোণ চাফা কৰিম আপোনাৰ সোণবিলাক দিয়ক তো এনেধৰণে আপোনাৰ ঘৰত সোমাব আপুনি যেতিয়া নেকি সোণ চাফা কৰিবৰ বাবে সোণবিলাক উলিয়াই দিব তেওঁলোক চতুৰভাৱে আপোনাৰ সোণ উঠি লৈ যায় গতিকে এনেবোৰ মানুহৰ পৰা আপুনি কিন্তু বাচি থাকিব তো বন্ধুসকল আগবাঢ়িছোঁ একেবাৰে শেষৰটো খবৰ যিটো খবৰ শুনাৰ পাছত আপুনি ভাবিব যে হয় আমাৰ অসমতো দুৰ্গা পূজাটো ভালদৰে পতাটো উচিত তো বন্ধু অকল আমাৰ চুবুৰীয়া ৰাজ্য চুবুৰীয়া ৰাজ্য ৱেষ্ট বেংগলত দুৰ্গা পূজাৰ পৰা বাৰু কিমান টকাৰ লাভ হয় চৰকাৰৰ আপোনালোকে জানেনে তো বন্ধুসকল পশ্চিমবংগৰ অৰ্থনীতিত বত্ৰিছ হাজাৰ তিনিশ সাতসত্তৰ কোটি টকাৰ সংযোগ ঘটাই প্ৰত্যেকটো দুৰ্গা পূজাই বত্ৰিছ হাজাৰ তিনিশ সাতসত্তৰ কোটি টকাৰ সংযোগ ঘটায় মানে সিমান টকাৰ এটা বেনিফিট হয় চৰকাৰখনৰ আৰু তাৰ পৰা তেখে ৱেষ্ট বেংগলৰ যি নেকি জি ডি পি সেই জি ডি পি টু পইণ্ট ফাইভ শতাংশলৈ বৃদ্ধি পায় দুৰ্গা পূজাৰ ফলত ত' বননি অকল ভাবক পশ্চিমবংগত কিমান এক বৃহৎ পৰ্যায়ত দুৰ্গা পূজা পালন কৰা হয় গতিকে বন্ধু বান্ধৱীসকল এইকেইটাই আছিলে আজিৰ দিনটোত জনাবলগীয়া খবৰ খবৰকেইটাৰ ভিতৰত কোনটো আটাইতকৈ ভাল লাগিলে সেইটো কমেণ্ট কৰি জনাব পুনৰ ধৰণৰ ভিডিঅ'সমূহ চাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিব বৰ্তমান জনাবলগীয়া খবৰকেইটা ইমানেই আছিলে ধন্যবাদ জয় অসম